বানত দিখহরা বন্যপ্রাণী ধেমাজির খুয়নখিরির বুকুরে বন্যহস্তের কষ্টকর যাত্রা খাদ্যর সন্ধানত বনাঞ্চল এৰি জনাঞ্চলত প্রবেশ বন্যহস্তির কেবাদিন ধরে এইদরে বানর মাজতে অঞ্চলটুত বিচরণ করেছে মাসহ দুটা হাতি পোয়ালি বনাঞ্চল এতিয়া পানির কবলত খাবলৈ নাই খাদ্য থাকিবলৈ নাই ওখ স্থান হাতি খেদিবলৈ এইদরে ওলাই আহিল রাইজ কিন্তু বন্য প্রাণীও পরিচয় দিলে শান্ত প্রকৃতি জঙ্গলৰ পৰা এতিয়া বৰ্তমান সব ৰাইজে খেলা মেলা কৰোঁতে ফৰেষ্টাৰ গম পালে ফৰেষ্টাৰে আহিলে আহি পিনি বমচম দিলে বমচম দিয়াৰ পিছত অলপ দৌৰা দৌৰি কৰি পিনি জিপি আনিলে জিপিৰ পৰা খেদিলে খেদি যোৱাৰ পিছত এতিয়া হিপাৰ গৈ পালে আনপিনে পবিতৰা অভয়াৰণ্যত পুনৰ দুমহীয়া গঁড়ৰ মৃতদেহ উদ্ধাৰ অভয়াৰণ্যৰ 95% এতিয়াও বানৰ কবলত হাহাকাৰ বন্যপ্ৰাণীৰ মাজত বানৰ কবলত পৰি গঁড় পোৱালিটোৰ মৃত্যু হোৱাৰ সন্দেহ ইপিনে বাক্সাৰ নয়াবস্তিত উদ্ধাৰ দুষ্প্ৰাপ্য বন্দৰ পাগলাদিয়া নদীৰ সোঁতত বন্দৰটো উটি অহাৰ সন্দেহ ৰাইজৰ কালি ৰাতি মোটামুটি 12:30 বজাত মানে খবৰ আহিলে নৱস্তিৰ পৰা আৰু মানাছৰ পৰাও খবৰ আহিছে এনেকৈ এনেকৈ হৈছে নৱস্তিৰ এটা বন্দৰ নাকি ওলাইছে বোলে আপুনি খবৰ লওকচোন বুলি কওঁতে আৰু সেনেকৈ কৈ থকাতে ফোনত আৰু ফোন আহিল নৱস্তিৰে ল'ৰা য'ত মানে বস্তুটো পাইছে তাৰে পৰা ফোন আহিল তাৰপিছত ডাইৰেক্ট মানে লোকেশ্যনটো কৈ দিলে ইয়াৰ কাৰণে আমি গ'লোঁ যাই পেলাই লৈ আহিলোঁ প্ৰকৃতিপ্ৰেমীৰ পৰিচয় দি বন বিভাগক বনৰটো গতাই দিয়ে সচেতন ৰাইজে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ